ৰাজ্যত এতিয়া বনভোজৰ বতৰ। নৱবৰ্ষৰ প্ৰথমটো দেওবাৰতো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বনভোজস্থলীত ভিৰ কৰিলে ৰাইজে। बहुत मजा आ रहा है, न्यू ईयर है, हम लोग दिमापुर से आए हैं, ये हम लोग का मेरा फैमिली है। लुके लुकारण्य होय परिल राज्यर प्रतिखन बनभोजस्थली व्यतिक्रम नहल भारत भूटान सीमांतर बगामाटी। অসমর বিভিন্ন জিলাৰ পৰা নৱবৰ্ষৰ প্ৰথমটো দেওবাৰে বগামাটিত আহি উপস্থিত হয় অসংখ্য বনভোজকাৰীৰ দল। বগামাটিৰ সেউজ নীলাভ পাহাৰ, বৰনদীৰ হিমশীতল নীল সেউজীয়া পানীৰ দৃষ্টিনন্দন দৃশ্যই মোহিত কৰে বনভোজকাৰীসকলক। হোৱাইট ৱাটাৰ ৰাফটিং, জিপ লাইনিঙৰ লগতে বিভিন্ন দুঃসাহসিক ক্ৰীড়াৰো সুবিধা আছে বগামাটিত। এই স্থানে অসমৰ ছুইজাৰলেণ্ড হিচাপে খ্যাতি লাভ কৰাৰ পিছতে ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰখনে লাভ কৰিছে এক অনন্য মাত্ৰা। আহিছোঁ নলবাৰী, আজি ৰবিবাৰ বুলি অলপমান ওলাই আহিছোঁ। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলো আহিছে আৰু আমাৰ ফেমিলি গোটেইখিনি আছে। আহি পেলাই বহুত ভাল লাগিছে, ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, লগতে সকলো মানুহ আহিছে, একগোট হৈছে, মনটো বহুত ভাল লাগিছে। বহুত মজা আৰু নিউ ইয়াৰে হম লোক ডিমাপুৰ চে আয়ে আগে হম লোক মেৰা ফেমিলি হে আৰু ইয়াহ পে হম লোক অভি ৰাফটিং ৱগেৰা কৰ ৰহে ইট ইজ আ ভেৰি ফান মতলব বহুত মজা আৰু আজি দুটা বছৰে আমি পিকনিক বন্ধই হৈ আছিলে, কিন্তু এতিয়া এবাৰ ওলাই আহিছোঁ। সো ভগৱানে সকলোবোৰ ভাল কৰিলে ভাল হয়। এবাৰ বহুত বঢ়িয়া জেগা ইয়া, বাচ্চা লোক লৈ বহুত কুছ কৰনে কে লিয়ে ভি হে, ইয়ে জিপ লাইন, ৰিভাৰ ৰাফটিং আছে, নিউয়ৰ্ক লৈ বহুত আচ্ছা জেগা। খানাত আছে ছাগলী আছে, হাঁহ আছে, গাহৰিও আছে অলপ, তাৰপিছত লোকেল চিকেন আছে, গোটেইখিনি আছে আইটেম আমাৰ। দেশী বিদেশী পৰ্যটকক আকৰ্ষণ কৰিবলৈ নিৰ্মাণ কৰা হৈছে সুউচ্চ পাহাৰৰ ওপৰত এটি বৌদ্ধ মঠ। ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ তথা অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে নিজাববীয়াকৈ নিৰ্মাণ কৰা বাথৌ চাঞ্চলী হৈ পৰিছে পৰ্যটকৰ অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু। যান্ত্ৰিকতাৰ জীৱনৰ পৰা এদিনৰ বাবে আঁতৰি আহি প্ৰাকৃতিক নৈসৰ্গিক দৃশ্যৰ মাজলৈ আপুনিও আহক ভাৰত ভূটান সীমান্তৰ বগামাটিলৈ। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।